আল্লাহে আলান করে কলে ইয়া আইয়ুহাল্লাযীনা আমানু কুতিবা আলাইকুমুস সিয়াম কামা কুতিবা আলাল্লাযীনা মিন ক্বাবলিকুম লাআল্লাকুম তাত্তাকুন। হে ইমানদার সকল, তোমালোকৰ ওপৰত ৰমজানৰ ৰোজা ফৰজ কৰা হ'ল যি ধৰণে তোমালোকৰ আগৰ উম্মত সকলৰ ওপৰত ফৰজ কৰা হৈছিল। ইয়াত সিয়াম এটা শব্দ আছে, ইয়া আইয়ুহাল্লাযীনা আমানু কুতিবা আলাইকুমুস সিয়াম। এই সিয়াম শব্দটিয়ে ৰোজাক বুজায়। সৌম বা সিয়াম মানে হৈছে ৰোজা, আৰু এই সিয়াম বা সৌম শব্দৰ আবিধানিক যিটো অৰ্থ সেইটো হৈছে আল ইমতিনা, অৰ্থাৎ বিৰত থকা। সৌম বা সিয়াম মানে হৈছে বিৰত থকা। ৰমজানৰ ৰোজা ৰাখিলে মানুহে খোৱা বোৱাৰ পৰা বিৰত থাকে, পানী পান কৰাৰ পৰা বিৰত থাকে, নিজ হালাল স্ত্ৰী থকাৰ পিছতো তেওঁৰ ওচৰলৈ যোৱাৰ পৰা বিৰত থাকে। যিমানবোৰ হালাল আল্লাহ পাকে কৰি দিয়া হালাল পদ্ধতি আছিল, সেই হালাল পদ্ধতিসমূহ ৰমজানৰ ৰোজা আছে বাবে হাৰাম হৈ যায়, নাজায়জ হৈ যায়। ৰমজানৰ খাতিৰত তাৰ পৰা মানুহে বিৰত থাকে। এই চিয়াম বা চৌম শব্দৰ অৰ্থ হৈছে বিৰত থকা। মূলত আল্লাহে মানা কৰা সকলো হাৰামৰ পৰাতো বাচি থাকিবই লাগিব, আৰু আল্লাহে হালাল কৰা আনুষাংগিক বিভিন্ন বিষয়ৰ পৰাও বাচি থকা, বিৰত থকাৰ নামেই হৈছে ৰোজা। ইয়াৰ প্ৰমাণ, ইয়াৰ উদাহৰণ, ইয়াৰ বিৱৰণ আমি সূৰা মৰিয়ামৰ 26 নম্বৰ আয়াতত পাব পাৰোঁ। আল্লাহ পাকে মৰিয়াম আলাইহিছ-ছালাম, ঈসা আলাইহিছ-ছালামৰ আম্মা, ঈসা আলাইহিছ-ছালামৰ আম্মা মৰিয়াম আলাইহিছ-ছালামক ক'লে, যেতিয়া তুমি নিজৰ জাতিৰ ওচৰলৈকে যাবা, নিজৰ মানুহৰ ওচৰলৈকে যাবা, যোৱাৰ পিছত বিভিন্ন পাকে প্ৰকাৰে তোমাক তেওঁলোকে বহু ধৰণে মানসিকভাৱে কষ্ট দিবলৈ বিচাৰিব। কাৰণ ঈসা আলাইহিছ-ছালাম আব্বা অবিহনে দুনিয়াৰ বুকুত জন্ম লাভ কৰিছিল, আব্বাক নাছিল। যিহেতু ঈসা আলাইহিছ-ছালামৰ আব্বা নাছিল, গতিকে আব্বা নোহোৱাকৈ, বাপেক নোহোৱাকৈ বাচ্চা জন্ম পোৱাটো কোনো স্বাভাৱিক কথা নহয়। গতিকে এইটো আল্লাহৰ ইচ্ছাত হৈছে, তুমি ৰাস্তাত ওলালে, তোমাৰ মানুহৰ ওচৰলৈ গ'লে তোমাক ঠাট্টা বিদ্ৰূপ কৰিব পাৰে, তেতিয়া তুমি ক'বা ইন্নি নাজাৰুতু লিৰহমানি চৌমা। আমি আগৰ ইয়াতো পাইছিলোঁ চিয়াম বা চৌম, ইয়াতো আল্লাহ পাকে চৌম শব্দ ব্যৱহাৰ কৰিছে। ইন্নি নাজাৰুতু লিৰহমানি চৌমা, তুমি সেই মানুহসকলক এই বুলি ক'বা যে মই কোনো ধৰণৰ কথা নকওঁ বুলি আল্লাহৰ ওচৰত, কোনো ধৰণৰ কথা নাপাতোঁ বুলি, সকলো কথাৰ পৰা বিৰত থাকিম বুলি মই অংগীকাৰ কৰিছোঁ। চৌম অৰ্থাৎ মই বিৰত থাকিছোঁ, বিৰত থকাৰ প্ৰতিজ্ঞাবদ্ধ হৈছোঁ। ফালান উকাল্লিমাল ইয়াউমা ইনছিয়া, গতিকে আজিৰ দিনটোত মই কোনো মানুহৰ লগতেই কথা নাপাতোঁ, তুমি এই কথাটো তেওঁলোকক কৈ দিবা। তো বুজা গ'ল এই চৌম যে বিৰত থকাৰ অৰ্থ হয়, এইটো আমি মৰিয়াম আলাইহিছ-ছালামৰ পৰাও জানিব পাৰিলোঁ। আল্লাহ পাকে পবিত্ৰ কোৰআনৰ সূৰা বাকাৰ 183 নম্বৰ আয়াতটোত আল্লাহে যে ক'লে যে তোমালোকৰ ওপৰত ৰোজা ফৰজ কৰা হ'ল যি ধৰণে তোমালোকৰ পূৰ্ববৰ্তী যুগৰ মানুহসকলৰ ওপৰত ৰমজানৰ ৰোজা ফৰজ কৰা হৈছিল, এই ৰমজানৰ ৰোজা আল্লাহ পাকে একেধাৰে একেবাৰে একেবাৰতেই ফৰজ কৰি দিয়া নাই। বিভিন্ন পদ্ধতি, বিভিন্ন ব্যৱস্থাৰ মাজেৰে আহি আল্লাহ পাক ৰব্বুল ইজ্জতে ৰাসূলুল্লাহ ছাল্লাল্লাহু আলাইহি ছাল্লামৰ মাধ্যমেৰে আমাৰ মাজত ৰমজানৰ ৰোজাক ফৰজ কৰিছে। প্ৰথমতেই ৰমজানৰ ৰোজা ফৰজ কৰাৰ আগতে ৰোজা ৰখোৱাৰ অভ্যাস কৰাইছে, প্ৰেক্টিকেলি অভ্যাস কৰাইছে উম্মতক। আমিও আমাৰ সৰু বাচ্চাবিলাকক অভ্যাস কৰাব লাগে। যাৰ বয়স 9-10 ইমানখিনি হৈছে, 8-7 পৰ্যন্ত হৈছে, এটা দুটাকৈ তেওঁলোকক অভ্যাস কৰাব লাগে, যাতে ভৱিষ্যতৰ এই ফুল ৰমজানৰ ৰোজা ৰাখোঁতা বনি যাব পাৰে, যিহেতু আল্লাহ পাকে আমাক অভ্যাস কৰাইছে ৰাসূলুল্লাহ ছাল্লাল্লাহু আলাইহি ছাল্লামৰ মাধ্যমেৰে। প্ৰথমটো আল্লাহ পাকে চাৰিটা ষ্টেপ ল'লে, চাৰিটা ধাপ ল'লে, চাৰিটা ধাপত অন্তিমটো যিটো 4 নম্বৰ ধাপ আছিল তাত গৈ সেই আল্লাহ পাকে ৰমজানৰ ৰোজাক ফৰজ কৰিছে। প্ৰথম তিনিটাত ফৰজ কৰোৱা নাই, আল্লাহ পাকে আমাক অভ্যাস কৰোৱাইছে। কেনেকুৱাকৈ? যেতিয়া ৰমজানৰ ৰোজা ফৰজ নাছিল তেতিয়া আল্লাহ ৰাসূল ছাল্লাল্লাহু আলাইহি ৱাছাল্লামাই প্ৰতি মাহে তিনিটাকৈ ৰোজা ৰাখিছিল, আৰু ৰাসূলুল্লাহ ছাল্লাল্লাহু আলাইহি ছাল্লামে ৰোজা ৰখা দেখি বহু চাহাবাই আল্লাহ ৰাসূলক অনুসৰণ কৰাৰ বাবে তেওঁলোকো তিনিটাকৈ ৰোজা ৰখা আৰম্ভ কৰিলে। ৰাসূলে ৰাখিছে, আমিও ৰাখিম, চবেই ৰখা নাই কিন্তু বহু চাহাবাই ৰাখিছে। তাৰমানে এতিয়া ৰমজানৰ ৰোজাৰ কোনো হুকুমো হোৱা নাই, ৰাসূলেও কোৱা নাই ৰোজা ৰখা বুলি, আল্লাহেও কোৱা নাই ৰোজা ৰাখিব লাগিব বুলি, কিন্তু ৰাসূলে কৰিছে কাৰণে চাহাবাই কৰিছে, অভ্যাস কৰালে আল্লাহ। এই ছিষ্টেমত আল্লাহ পাকে অভ্যাস কৰালে মাহত তিনিটা কৰি ৰোজা, কিন্তু ফৰজ নহয়। কোনোবাই ৰাখিছে ৰাখিছে, ভাল কথা, নাৰাখিলেও কোনো অসুবিধা নাই, গুণা নাই, ৰাসূলে কৰিছিল কাৰণে তেওঁলোকে কৰিছিল। দ্বিতীয়টো হ'ল আল্লাহ ৰাসূল ছাল্লাল্লাহু আলাইহি ছাল্লাম খুব মনোযোগ দিব, মক্কাৰ পৰা মদিনালৈকে হিজৰত কৰিলে, নিজৰ জন্মভূমি ত্যাগ কৰি মদিনালৈকে যাব লগা হ'ল।
আৰু যেতিয়া মদিনালৈকে গ'ল মদিনাত গৈ দেখিলে আল ইয়াহুদু ইয়াসুমু ইয়াউমি আশুরাতান মদিনাত গৈ দেখিলে তাৰ যিহকল অধিবাসী তাৰ যিহকল বাসিন্দা ইহুদি মানুহ ইহুদি সম্প্ৰদায় তেওঁলোক মুছলিম নাছিল অমুছলিম আছিল ইহুদি সকলে সিদিনাখন ৰোজা ৰাখিছে আল্লাহ ৰাসূলে ক'লে মা হাদা এয়া কি হয় কিয় তোমালোকে ৰোজা ৰাখিছা তেওঁলোকে ক'লে যে আজিৰ দিনটো হাদা ইয়াউমুন ছলিহুন আজিৰ দিনটো এটা সন্মানিত দিন নেক দিন ভাল দিন গতিকে আমি ৰোজা ৰাখিছো কাৰণ কি তেতিয়া তেওঁলোকে ক'লে যে আজিৰ দিনটোত ফেৰাউনৰ বাহিনীৰ কবলৰ পৰা হযৰতে মুছা আলাইহিছ সালাম আৰু তেওঁৰ বাহিনী ফেৰাউনৰ অত্যাচাৰৰ পৰা মুক্তি পাইছিল আৰু ফেৰাউনৰ অত্যাচাৰৰ পৰা মুক্তি পোৱাৰ বাবে ফাসুমুহা মুছা আলাইহিছ সালাম শুক্ৰিয়া স্বৰূপে আজিৰ দিনটোত মুছা আলাইহিছ সালামে ৰোজা ৰাখিছিল আল্লাহ ৰাসূলে ক'লে তাৰ মানে তোমালোকে মুছাই ৰাখিছিল কাৰণে তোমালোকে ৰাখিছা তেওঁলোকে ক'লে নাম হয় আমি মুছা আলাইহিছ সালামে এই দিনটোত ৰোজা ৰাখিছিল বাবে আমিও ৰোজা ৰাখিছোঁ তেতিয়া আল্লাহ ৰাসূল ছাল্লাল্লাহু আলাইহি সাল্লামে ক'লে আনা হাক্কু বি মুছা ফামিনকুম তেতিয়াহ'লে মুছা আলাইহিছ সালামক ভাল পোৱাৰ ক্ষেত্ৰত মহাব্বত কৰাৰ ক্ষেত্ৰত অনুসৰণ কৰাৰ ক্ষেত্ৰত তোমালোকতকৈ বেছি আমিহে হকদাৰ হওঁ আমাৰ হে অধিকাৰ বেছি তোমালোকতকৈ গতিকে আমিও ৰোজা ৰাখিম তাৰ পিছৰ পৰা ফাচু মুহা আল্লাহ ৰাসূলে নিজেও ৰোজা ৰাখিলে আল্লাহ ৰাসূলে নিজেও ৰোজা ৰাখিলে ৱা আমাৰ বিচিয়া আমিহি আৰু চাহাবাসকলকো হুকুম কৰিলে তোমালোকো ৰোজা ৰাখা এতিয়া প্ৰথমটো আছিল আল্লাহ ৰাসূলে নিজে ৰাখিছিল তিনিটা তিনিটা মাহত আল্লাহ ৰাসূলে কোৱা নাছিল চাহাবাই নিজে নিজে ৰাখিছিল ফৰজ হোৱা নাছিল এইবাৰ আল্লাহ ৰাসূলে ক'লে মই ৰোজা ৰাখিছোঁ ৱা আমাৰ বিচিয়া আমি গতিকে তোমালোকো ৰোজা ৰাখা এতিয়া ৰোজা ফৰজ হৈ গ'ল এইটো দ্বিতীয় ষ্টেপ দুই নম্বৰ ধাপ তেতিয়া সেই সময়খিনি আছিল মহৰম মাহৰ দহ তাৰিখ আশুৰা বুলি যাক কোৱা হয় মহৰম মাহৰ দহ তাৰিখ মহৰম মাহৰ দহ তাৰিখ তেতিয়াৰ পৰা ৰমজানৰ ৰোজা ফৰজ হৈছিল একদিন মাত্ৰ এটা ৰোজা তাৰ আগৰ ছিষ্টেম আৰু বেলেগ আছিল আৰু এই ৰোজাটোৰ পিছৰ ছিষ্টেম আৰু বেলেগ আছিল পদ্ধতিবিলাক বেলেগ বেলেগ হৈ আছিল যিমান পদ্ধতি আছিল খুব মুস্কিল আছিল কেৱল এইসকল আপোনাৰ কাৰণে আমাৰ কাৰণে আৰু কিয়ামত তাক আহিব লগা চব উম্মতৰ কাৰণে ৰমজানৰ ৰোজাৰ পদ্ধতি সবচে সহজ কৰি দিয়া হৈছে চুবহানাল্লাহ আল্লাহ সহজ কৰিছে এই যে সিদিনাখনৰ পৰা আশুৰাৰ ৰোজা অৰ্থাৎ মহৰম মাহৰ দহ তাৰিখৰ ৰোজাটো ফৰজ হ'ল তেতিয়াৰ পৰা চাহাবাসকলে দহ তাৰিখৰ ৰোজা বাধ্যতামূলকভাৱে ৰাখিবলৈ আৰম্ভ কৰিলে এতিয়াও এই যিটো ৰমজান আমাৰ আহি আছে এই ৰমজান এতিয়ালৈকে ফৰজ হোৱা নাই ইয়াৰ পিছত আল্লাহ পাকে কিছু সুযোগ দিলে মহল্লাত দিলে সুবিধা কৰি দিলে কেইবাটাও থাকিল ইয়া আয়ুহাল্লাযীনা আমানু কুতিবা আলাইকুম আস-সিয়াম কামা কুতিবা আলাল্লাযীনা মিন ক্বাবলিকুম লাআল্লাকুম তাত্তাকুন হে ইমানদাৰসকল তোমালোকৰ ওপৰত ৰমজানৰ ৰোজা ফৰজ কৰা হ'ল যিধৰণে তোমালোকৰ পূৰ্ববৰ্তী যুগৰ মানুহসকলৰ ওপৰত ফৰজ কৰা হৈছিল উদ্দেশ্য কি লাআল্লাকুম তাত্তাকুন যাতে তোমালোকে আল্লাহ সচেতনতা গ্ৰহণ কৰিব পৰা আল্লাহৰ ভয় নিজৰ ভিতৰত সৃষ্টি কৰিব পৰা সদা ভীৰু অৱলম্বন কৰিব পৰা তাকৱা অৱলম্বন কৰিব পৰা ইয়াৰ বাবে ৰমজানৰ ৰোজা তোমালোকৰ ওপৰত ফৰজ কৰা হ'ল পিছৰ আয়াতটোত এশ চৌৰাশী নম্বৰ আয়াত চুৰা বাকাৰা আল্লাহ পাকে ক'লে আয়াম মাদুদাত যদিও বা ৰমজানৰ ৰোজা ফৰজ কৰা হৈছে এয়া মাত্ৰ কেইটামান দিনৰ বাবে এতিয়া আল্লাহ পাকে ইয়াত সুবিধা কৰি দিলে সেই উম্মতৰ কাৰণে ফামান কানা মিনকুম মারিদান আও আলা সাফারিন ফাইদাতুন মিন আইয়ামিন উখর যে আগৰ ছিষ্টেম আছিল এইটো যে যদিহে কোনোবা বেমাৰত পৰি যায় ৰমজানৰ অৱস্থাত বেমাৰ হৈ যায় অসুস্থ হৈ যায় আও আলা সাফাৰ অথবা কষ্টকৰ ভ্ৰমণত যাব লগা হয় ক'ৰবাত যাব লগা হয় তেন্তে তেওঁ বেমাৰ আৰোগ্য হোৱাৰ পিছত অথবা ভ্ৰমণৰ পৰা সুস্থভাৱে ঘূৰি অহাৰ পিছত সেই এৰি যোৱা ৰৈ যোৱা ৰোজাকেইটাৰ কাজা উঠাই ল'ব আল্লাহ পাকে ৰমজানত ৰখা ৰোজাৰ সমানেই সোৱাবদান কৰিব তৃতীয়টো কিন্তু ৱালাল্লাযীনা ইউতীকুনহু ফিদিয়াতিন ত্বাআমু মিসকিন ইয়াৰ মাজত যিসকল ধনবন্ত এতিয়াৰ কাৰণত নহয় তেতিয়াৰ কাৰণত যেতিয়া ৰমজানৰ ৰোজা ফৰজ হোৱা নাছিল যিসকল ধনী মানুহ পইচা থকা মানুহ টকা থকা মানুহ তেওঁলোকৰ ক্ষেত্ৰত আল্লাহ পাকে দুটা অপশ্যন দিলে যে তোমালোকে কি কৰিব পাৰা ৱালাল্লাযীনা ইউতীকুনহু ফিদিয়া তোমালোকে যদি ইচ্ছা নকৰা ৰোজা নাৰাখিলেও তোমালোকৰ হৈ যাব কিন্তু তোমালোকে ৰোজাৰ সলনি কোনোবা অভাৱী মানুহ হওক গৰীব মানুহ হওক তোমালোকে অন্ন দান কৰিবা খানা দান কৰিবা গৰীব মানুহক তোমালোকে খানা খুৱাই দিবা তোমালোকৰ ৰোজা নাৰাখিলেও কোনো গুণাহ নহয় এইটো অপশ্যন দিলে কিন্তু আল্লাহ পাকে পিছফালে ক'লে ওয়ান তাসুমু খৈরুল লাকুম কিন্তু যদি তোমালোকে পুণ্যৰ কামত অগ্ৰসৰ হ'ব বিচৰা নেকিৰ কামত আগবাঢ়ি যাব বিচৰা তেন্তে তোমালোকৰ কাৰণে মংগলজনক হৈছে ৰোজা ৰখাটোহে তোমালোকে গৰীব দুখীয়াকো সহায় কৰা কিন্তু ৰোজাও ৰখা সমান্তৰালকৈ এইটো আছিল তিনি নম্বৰ প্ৰথমটো আছিল আল্লাহ ৰাসূলক দেখিলে চাহাবায়ো ৰখা আৰম্ভ কৰিলে দ্বিতীয়টো আছিল আল্লাহ ৰাসূল মক্কাৰ পৰা মদিনালৈকে হিজৰত কৰিলে ইহুদীসকলে ৰোজা ৰাখিছিল আল্লাহ ৰাসূলে সোধাৰ পিছত কথাখিনি গম পোৱাৰ পিছত আল্লাহ ৰাসূলে নিজেও ৰোজা ৰাখিলে আৰু হুকুম কৰিলে এটা ৰোজা ফৰজ হৈ গ'ল
ইয়ার পিছৰ সময়ত তিন নম্বৰটো আল্লাহ পাকে কৰিলে কি যে যি সকল ধনী এই সকলে গরিব সকল সহায় কৰি দিব রোজা না ৰাখিলেও চলি যাব কিন্তু পিছৰ আয়াতত আল্লাহ পাকে কৈছে রোজা ৰখাত উত্তম মঙ্গলজনক ইন কুনতুম তাআলামুন যদি তোমালোক জ্ঞানী হোৱা যদি তোমালোকে বুজি পোৱা তেতিয়াহলে তোমালোকৰ কাৰণে রোজা ৰখাত উত্তম বেহতৰ এতিয়া 183 নম্বৰ 184 নম্বৰ 185 নম্বৰ সূরা বাকারার 185 নম্বর আয়াতত আল্লাহ পাকে এবারে 4 নম্বর সুরান্ত সিদ্ধান্ত দিলে ফয়সালা দিলে পবিত্র রমজানর আল্লাহ পাকে কলে শাহরুর রমাদান আল্লাযী উনজিলা ফীহিল কুরআন এইটো হে মাহ যিটো মাহত পবিত্র কুরআন নাজিল করা হৈছিল এইটো হে মাহ যিটো মাহত পবিত্র কুরআন নাজিল করা হৈছিল আৰু এই কুরআনত কি আছে হুদাল্লিন নাস ওয়া বাইয়িনাতিন মিনাল হুদা ওয়াল ফুরকান এই কুরআনত মানব জাতির মুক্তির বাদ মানব জাতির জীবন ব্যবস্থা জীবন পদ্ধতি জীবন ধনর সকল কৌশল সুস্পষ্টভাবে বর্ণনা করা হয়েছে এতেকে ফামান শাহিদা মিনকুম শাহরা ফালিয়াসুমহু এতেকে যে সকলে পবিত্র রমজান পাই যায় নিজের জীবনত তেতিয়া হলে ফালিয়াসুমহু আগতে আমি সিয়াম আর সৌম পাইছিল আল্লাহ এবার ইয়াত ইয়াসুমহু শব্দ ব্যবহার করলে সুমহু সিয়াম সৌম এটু রোজাই বুঝায় যিয়ে রমজানৰ রোজার মাজত হায়াত পালে জীবিত থাকিলে এতিয়া তেওঁলোকৰ কাৰণে বাধ্যতামূলক কৰি দিয়া হল ফাল ইয়াসুমু রোজা ৰাখিবই লাগিব এক মাহ এইটা শুহুৰ সম্পূৰ্ণ এটা মাহ এতিয়াৰ পৰা রোজা ৰাখিবই লাগিব এতিয়া এই রোজাক ফরজ কৰা হল সকলো বালিগ পুৰুষ মহিলা সুস্থ মস্তিষ্ক জ্ঞান সম্পন্ন ব্যক্তিৰ ওপৰত নাবালক বেআকিল বেহুশ পাগলৰ কাৰণে নহয় যিসকল সুস্থ মস্তিষ্ক জ্ঞান সম্পন্ন বালিক পুরুষ মহিলা তেওঁলোকৰ ওপৰত রমজানৰ রোজা ৰখাটো বাধ্যতামূলক ফৰজে আইন হয় ৰাখিবই লাগিব কোনো কনচিডাৰ নাই ইয়াত বেমাৰী অসুস্থতা যিয়ে রমজানৰ রোজা পালন কৰিলে মৃত্যুৰ ভয় আছে তেনেকুৱা মানুহৰ ক্ষেত্ৰত ইয়াৰ কানুন অলপ বেলেগ হ'ব পাৰে যে মৰি যোৱাৰ সম্ভাৱনা আছে আল্লাহে মৰি রমজানৰ রোজা পালন কৰিব দিয়া নাই আমি পিছৰ সপ্তাহত এই বিষয়টো লৈ আলোচনা কৰিম ইনশাআল্লাহ